অসম চৰকাৰৰ চলচ্চিত্ৰ উন্নয়ন নিগমে আইডেও নামৰ 240খন আসনযুক্ত বোলছবি গৃহ এটা নিৰ্মাণ কৰি উলিয়াইছে। ইয়াত অত্যাধুনিক চাউণ্ড টেকন'লজিও বিশেষকৈ ডলবি চাউণ্ড অনা হৈছে। ছবিৰ প্ৰিমিয়াম বা সৰু দৰ্শকক ছবি দেখুৱাব বিচাৰিলে এই ছবিগৃহটো যথেষ্ট হেণ্ডি হ'ব, কামত আহিব। মই চলচ্চিত্ৰ উন্নয়ন নিগমক ধন্যবাদ জনাইছোঁ, অধ্যক্ষ সীমান্ত শেখৰ ডাঙৰীয়া আৰু উপাধ্যক্ষ আলোক্য বৰুৱা ডাঙৰীয়াক এই প্ৰকল্পটো সম্পূৰ্ণ কৰাৰ বাবে। আৰু অনাগত দিনত অসমীয়া চলচ্চিত্ৰৰ উন্নয়নৰ বাবে বা চলচ্চিত্ৰ জগতখনৰ আগবঢ়াই নিবলৈ আমাৰ চৰকাৰৰ প্ৰতিশ্ৰুতিৰ কথা আকৌ এবাৰ দোহাৰিছোঁ। চলচ্চিত্ৰ উন্নয়ন বিত্তনিগমৰ চিনেমা গৃহ নিৰ্মাণ কৰি আছে। সীমান্ত শেখৰক আপোনালোকে সুধিলে ভালকৈ গম পাব, 5টা নতুন চিনেমা হল আমি বনাই সম্পূৰ্ণ কৰিছোঁ। 9টা চিনেমা হল আমি মেৰামতি কৰাৰ কাৰণে সহায় আগবঢ়াইছোঁ। কিন্তু আমি আৰু বেছি কৰিব খোজোঁ চিনেমা হল, তাৰ বাবে আমি প্ৰচেষ্টাও লৈছোঁ, পুঁজি আদিও আছে। খালি আমাৰ যিসকল এণ্টাৰপ্ৰিনিয়ৰ আছে তেওঁলোক আগবাঢ়ি আহিব লাগে আৰু চৰকাৰৰ লগত বুজাবুজিৰ চুক্তি কৰিব। যদি টেকন'লজি নাথাকে বা চিনেমাৰ প্ৰডাকশ্যন ভাল নহয়, একেজন দৰ্শকে হিন্দী চিনেমা, দাক্ষিণাত্য চিনেমা আৰু অসমীয়া চিনেমা তিনিটা যেতিয়া পাৰ্থক্যটো খুব বেছি সন্মুখলৈ আহে, তেতিয়া সাধাৰণতে দৰ্শকজনৰ এটা ৰিলাক্টেঞ্চি এটা হয়। সেইকাৰণে মই ভাবোঁ যে টাইম আহিছে এতিয়া টেকন'লজিক ব্যৱহাৰ কৰা, খুব ভাল কৰি আমি টেকন'লজিক আগবঢ়াই লৈ যোৱা আৰু লগত আমাৰ পৰম্পৰা দুইটাৰ এটা ভাল চিনাৰ্জি এটা কৰিব। মই ভাবোঁ যে তেনেকৈ আমি ভৱিষ্যতত আগবাঢ়িব লাগে। আৰু এটা কথা যিহেতু কৈছিলে চিনেমা এখন অহাৰ লগে লগে বিশেষকৈ অসমীয়া চিনেমা আজিকালি দেখা হৈছে ৰাজনীতিকৰণ কৰি চোৱা হয়। এইবিলাক হ'ল একো একোটা মই ভাবোঁ যে একোটা আত্মঘাতি ব্যৱস্থা। কেইদিনমান আগতে যতীন বৰাৰ চিনেমা এখন ওলালে, মোৰ চোৱাৰ সুবিধা নহ'ল চিনেমাখনক লৈ বিজেপি কংগ্ৰেছ। এতিয়া যদি বিজেপিয়ে কংগ্ৰেছ কৰিব লাগে, আমি চব বিজেপিৰ মানুহক কৰিলোহেঁতেন যে চিনেমাখন চাব লাগে, চবেই চাব গ'লহেঁতেন, চিনেমাখন হিট হ'লহেঁতেন। কিন্তু এইটো পাৰ্টি বুলিহে চাব গ'ল, আৰ্টিষ্টিক বুলিতো আৰ্ট বুলিতো চাব নগ'ল। সেই ঠিক তেনেধৰণে আজিকালি এই ধৰণৰ এটা নতুন পৰম্পৰা ফেচবুক ছ'চিয়েল মিডিয়াত আৰম্ভ হৈছে, যিটো চলচ্চিত্ৰ উদ্যোগটোৰ বাবে বিপদৰ ঘণ্টা। মই ভাবোঁ যে তেনেকুৱা সৰু সৰু কামবিলাকৰ পৰা আমি দূৰত থাকিব লাগে, কাৰণ লং টাৰ্ম আমাৰ এফেক্ট বহুত হৈ যায়।